নমস্কাৰ বন্ধুসকল, অল টিপছ 2.0 এম জি ইউটিউব চেনেললৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি ভিডিঅ'টোত মই ট্ৰেক্সল টি 1 গ্ৰাম ইনজেকশ্যনৰ বিষয়ে আলোচনা কৰিম। এই ট্ৰেক্সল টি ইনজেকশ্যনটো কি বেমাৰত ব্যৱহাৰ কৰা হয়, কম্পজিশ্যন, ছাইড ইফেক্ট আদি বিষয়ে মই আলোচনা কৰিম। তো বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক ৰিকুৱেষ্ট জনাওঁ, যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, ট্ৰেক্সল টি 1 গ্ৰাম ইনজেকশ্যনটোত থকা কণ্টেণ্টসমূহ হ'ল ইয়াতে চেফট্ৰিয়েক্সন এণ্ড টেজোবেক্টাম আছে। ইয়াতে চেফট্ৰিয়েক্সন আছে 1000 মিলিগ্ৰাম আৰু টেজোবেক্টাম আছে 125 মিলিগ্ৰাম। বন্ধুসকল, এই ইনজেকশ্যনৰ মূল্য 187 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰ পাই যাব আৰু ইয়াৰ কোম্পানীটোৰ নাম হ'ল এছপিৰিটি ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেড। ই এটা বহুত ভাল ব্ৰেণ্ডেড কোম্পানী হয় আৰু ইয়াৰ ৰিজাল্ট বহুত গুণে বেছি। বন্ধুসকল, এই ইনজেকশ্যনটো এণ্টিবায়'টিক ইনজেকশ্যন হয় আৰু যিকোনো ধৰণৰ বেক্টেৰিয়েল ইনফেকশ্যন, টাইফইড, পানী লগা জ্বৰ, ক্ষতস্থান শুকাবলৈ ব্যৱহাৰ কৰা হয়। তো বন্ধুসকল, যিসকল লোকৰ সদায় জ্বৰ হৈ থাকে, টনচিলৰ প্ৰব্লেম হয়, তেওঁলোকে এই ইনজেকশ্যনটো ব্যৱহাৰ কৰিব পাৰে। জুইত পুৰা লোকে ঘাঁ শুকাবলৈ এই ইনজেকশ্যনটো ব্যৱহাৰ কৰিব পাৰে। যদি কোনো লোকৰ ইউৰিনাৰী ইনফেকশ্যন হৈছে, মূত্ৰনলীত জ্বলন ভাৱ হয়, মূত্ৰ ৰঙা বৰণৰ হয়, গৰম হয়, তেনে ক্ষেত্ৰত ট্ৰেক্সল টি ইনজেকশ্যনটো ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, যদি কোনো লোকৰ দাঁতৰ ইনফেকশ্যন হয়, দাঁতৰ আলু ফুলি উঠে আৰু তেনে ক্ষেত্ৰত এই ইনজেকশ্যনটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। যদি কোনো লোকৰ অতিৰিক্ত চৰ্দি হয়, কাহ হয়, জ্বৰ হয়, এনেকুৱা কণ্ডিশ্যনত আপোনালোকে এই ইনজেকশ্যনটো ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, যিসকল লোকৰ নিউমনিয়া বা হাঁপানী ৰোগ আছে, যাৰ ফলত শ্বাসজনিত সমস্যা হয়, যেনে উশাহ নিশাহ লোৱাৰ কষ্ট হয়, এনেকুৱা কণ্ডিশ্যনত আপোনালোকে এই ইনজেকশ্যনটো ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, ইনজেকশ্যনটো লোৱাৰ আগতে আপোনালোকে ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে এই ইনজেকশ্যনটো ব্যৱহাৰ নকৰিব। এই ইনজেকশ্যনটো 18 বছৰৰ তলৰ ল'ৰা ছোৱালীয়ে ব্যৱহাৰ নকৰিব আৰু ইনজেকশ্যন ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে টেষ্ট কৰি ল'ব। যিকোনো ধৰণৰ পানী লগা জ্বৰৰ বাবে এটাকৈ ইনজেকশ্যন দিব লাগিব দিনত এবাৰ। ক্ষতস্থান শুকাবলৈ ৰেগুলাৰ ইউজ কৰিব লাগিব অথবা ডক্টৰৰ পৰামৰ্শ অবিহনে আপোনালোকে ব্যৱহাৰ কৰিব। কাহ চৰ্দিৰ বাবে এটাকৈ ইনজেকশ্যন, কাহ আৰু চৰ্দিৰ বাবে এই ইনজেকশ্যনটো দিনত এটাকৈ ব্যৱহাৰ কৰিব লাগিব অথবা ডক্টৰৰ পৰামৰ্শ অনুসৰি আপোনালোকে ব্যৱহাৰ কৰিব। তো বন্ধুসকল, এই ইনজেকশ্যনটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ বমিৰ ভাৱ, মূৰ ঘূৰোৱা, গেছৰ প্ৰব্লেম, এনেকুৱা ধৰণৰ প্ৰব্লেমে দেখা দিব পাৰে। যদি এনেকুৱা ধৰণৰ প্ৰব্লেমে দেখা দিয়ে তেন্তে আপোনালোকে ডক্টৰৰ পৰামৰ্শ ল'ব আৰু ইনজেকশ্যনটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব। তো বন্ধুসকল, আজি ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু কিবা জানিবলগীয়া থাকিলে আপোনালোকে কমেণ্ট কৰি জনাব। ধন্যবাদ।